হাই মই ৰাজখোৱা বুজিছে গাইজ সৰিয়হ লুটি খাম মানে বইল কৰি আকৌ ধুনীয়াকৈ পিঁয়াজ আদা জলকীয়া কুটি খাবা আৰু এইফালে সৰিয়হ লুটি ধুনীয়াকৈ ছিঙি লৈছোঁ প্ৰচেছটো শেষলৈকে চাই যাওক আকৌ ভাল লাগিলে আপোনালোকে ট্ৰাই কৰিব এইফালে আমাৰ বিখ্যাত আদা দৰাৰ পৰা আদা অকণ খানি ল'লোঁ ধুনীয়াকৈ আদা অকণ খানি মেলি আকৌ গছডাল ৰুই থ'লোঁ জানোচা হ'ব আশা ন এইফালে আকৌ আদা খানোতে আপোনাৰ 10টা নখত 10 কেজি মাটি সোমাই গৈছে আজি শনিবাৰ বাৰু নখ কাটিব নালাগিছিলে একো নাই দিয়ক মই কাটি দিলোঁ আৰু এইফালে বইল কৰি লৈছোঁ ধুনীয়াকৈ সৰিয়হ লুটি বইল চইল কৰি মেলি আপোনাৰ এইফালে পিঁয়াজ আদা জলকীয়া ধুনীয়াকৈ কুটি লৈছোঁ আৰু দিয়ক সৰিয়হ লুটিখিনিও বইল হৈ গৈছে ধুনীয়াকৈ কাঁহীত কাঢ়ি লৈছোঁ তাৰপিছত আপোনাৰ এইফালে নিমখ আৰু এইফালে তেল ধুনীয়াকৈ দি মেলি একদম সংমিশ্ৰণ কৰিবলৈ আৰম্ভ কৰি দিলোঁ তাৰপিছত আকৌ আপোনাৰ এইফালে টেষ্ট কৰি যেতিয়া এলাও দিব ন তেতিয়াহে আমি আকৌ খাব পাৰিম তাৰপিছত এইফালে ধুনীয়াকৈ ময়ো কাঁহীত ভাত মাটি দালি কচুৰ সৈতে লৈ ল'লোঁ আৰু দবাই দিওঁ আৰু দিয়ক